মৰ্নিং এভৰিওয়ান বহুত দিনৰ পিছত আকৌ ভিডিঅ' বনাবলৈ আগবাঢ়িছোঁ মানে স্পেচিয়েলি ভিডিঅ'টো বনাবলৈ লৈছোঁ কেলৈ এতিয়া ৰিচেণ্টলি এটা বহুত দীঘলীয়া টুৰ এটা আছে তোমাৰ ইটানগৰ টু টাৱাং আগতেও টাৱাঙৰ ভিডিঅ' তেনেকৈ বনোৱা নাছিলোঁ আৰু লাষ্ট এনেই জাষ্ট বনোৱা হৈছিলে কিছুমান কিন্তু ইমানো ছিৰিয়েলি বনোৱা নাছিলোঁ আৰু ভাবিছোঁ এবাৰ নৰ্মেলি এ টু জেড ধুনীয়াকৈ বনাম আৰু যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এতিয়া বৰ্তমান ৰেডি হ'ব লাগে আজি ইয়াৰ পৰা ইটানগৰৰ পৰা ওলাই যাম যিমান দূৰ পাৰোঁ আগবাঢ়ি ভাবি আছোঁ বমদিলা বা ধিৰাং তাত গৈ হ'ল্ড কৰিম তাৰপাছত আকৌ নেক্সট টাৱাঙলৈ ওলাই যাম ইয়াৰ পৰা টাৱাং বৰ দূৰো হয় যথেষ্টখিনি আৰু গাড়ী চলাবলৈও বহুত অসুবিধা হ'ব সেইটো কাৰণে হ'ল্ড কৰি কৰি টাৱাং যাম তাকে ভাবি আছোঁ আৰু বাকী অলৰেডি গোটেইখিনি পেকেজিং কাপোৰ হৈ গ'ল বেগ ৰেডি আছে অলৰেডি গোটেইখিনি ৰেডি আছে খালি ময়ো ৰেডি আছোঁ অকণমান ফ্ৰেছ হ'ব লাগিব ফ্ৰেছ হৈ মেলি কাপাত ধুম ধুই ওলাই যাম ঠিক আছে তেতিয়াহ'লে ভিডিঅ'টো আগবঢ়াই লৈ গৈ থাকিম আৰু আপোনালোকক ওয়াটারফল বলতে গেলে